অ' নমস্কাৰ দৈনিক ৰাশিফল ভিডিঅ'টোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এই ৰাশিফলৰ ভিডিঅ'টো হৈছে দুহেজাৰ চৌব্বিছ চনৰ জুন মাহৰ সাত তাৰিখ বাৰ হ'ব শুক্ৰবাৰ অসমীয়া জেঠ মাহৰ চৌব্বিছ তাৰিখ আজিৰ বিশেষ দিনটোলৈ আগবাঢ়িছোঁ আজিৰ তিথি হ'ব শুক্লা প্ৰতিপদ তিথি তাৰপিছতে শুক্লাৰ দ্বিতীয় তিথি আৰম্ভ হ'ব নক্ষত্ৰ হ'ব মৃগশীৰা নক্ষত্ৰ তাৰপিছতে আদ্ৰা নক্ষত্ৰ আৰম্ভ হ'ব যোগ হ'ব শোল যুগ তাৰপিছতে গণ্ডযুগ আৰম্ভ হ'ব কৰণ হ'ব কিন্তু ঘৰ্ণকৰণ তারপরে বর্ভকরণ আরম্ভ হব আজির জন্মরাশি হোক বিষ রাশি তারপরে পুয়া সাত বাজি সাতান্ন মিনিটের পিছন মিথুন রাশি আরম্ভ হব বন্ধুস আজির জন্মত বিষ রাশি ক্ষুদ্রবর্ণ মতান্তরে বর্ষ্যবর্ণ দেবক মরণত দুঃখ নাই আজির সূর্যোদয় হব চারি বাজি চৌত্রিশ মিনিট সূর্যাস্ত সময় হবো ছয় বাজি ন মিনিট প্রতিদিন রাশি ফলের ভিডিও সময় আগত লাগু চ্যানেলে চেষ্টা করলে একবার নেপাহৰিব আহকচোন গুৰুত্বপূৰ্ণ ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ আজিৰ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো মধ্যমে দেখা পোৱা গৈছে গ্ৰহৰ অৱস্থান অনুকূল পৰিকল্পিতভাৱে কাম আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব শিপতাৰে কৰিব পাৰিব ইয়াৰ ফলত আপোনালোকক কৈছে যে অৰ্থনৈতিক আপোনালোকৰ যি প্ৰচেষ্টা অধিক উন্নত হ'ব আৰু লাভজনক পৰিস্থিতিৰ সৃষ্টি হ'ব ধৰ্মীয় আৰু আধ্যাত্মিক কামতো আপোনালোকৰ অৱদান অব্যাহত থাকিব বুলি কৈছে ধ্যান ৰাখিব লাগিব আপোনাৰ অতিৰিক্ত আৱেগিকতা আৰু উদাৰতাক জয় কৰক বুলি কৈছে কাৰণ এই অভ্যাসবোৰৰ বাবে আপুনি নিজৰ ক্ষতি কৰিব পাৰে বুলি কৈছে গতিকে নিজকে সেইখিনি ক্ষেত্ৰত আপগ্ৰেড কৰিব লাগিব কিছু নতুনত্ব আনিব লাগিব নতুন বিনিয়োগ কৰাৰ আগতে আপোনালোকৰ গৱেষণা ভালদৰে আপোনালোকে চাওক বুলি কৈছে বা গৱেষণা কৰক বুলি কৈছে যিকোনো ঠাইতে আপোনালোকে চলাচল এৰাই চলিলে ভাল হ'ব বুলি কৈছে গতিকে এই ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰতো সাৱধান হ'ব লাগিব ব্যৱসায় দৃষ্টিকোণৰ পৰা মেঘৰাশী লোকসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে কিন্তু কৰ্মৰ ক্ষেত্ৰৰ আভ্যন্তৰীণ ব্যৱস্থাত কিছু পৰিৱৰ্তন কৰিলে লাভজনক হ'ব বুলি কৈছে আপোনাৰ কঠোৰ পৰিশ্ৰম সঠিক বা আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ সঠিক ফল পাব বুলি কৈছে দূৰৈ অঞ্চলৰ সৈতে যোগাযোগ কৰা হ'ব চৰকাৰী চাকৰিত নিয়োজিত লোকসকলে বিষয়াসকলৰ সৈতে আন্তৰিক সম্পৰ্ক বজাই ৰাখিব লাগে বুলি কৈছে সোনকালে প্ৰমোচন পাব পাৰে পৰিয়ালৰ পৰিৱেশ সুদায়ক হ'ব বুলি কৈছে প্ৰেমৰ সম্পৰ্কত ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে গতিকে সাৱধান আপোনালোকৰ নিজৰে ভাল হ'ব বুলি কৈছে ধ্যান ৰাখক আৰু ইয়াৰ ফলত আপোনালোকৰ কেৰিয়াৰতো প্ৰভাৱ পৰিব পাৰে গতিকে সেয়ে কৈছে যে প্ৰেমৰ সম্পৰ্কত ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে অতি সাৱধান হোৱাটো প্ৰয়োজন আছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা মেঘৰাশি লোকসকলৰ বাবে স্বাস্থ্য ভাল হ'ব আপোনালোকৰ মনোবল আৰু আত্মবিশ্বাস আপোনালোকৰ হ্ৰাসে কিন্তু আপোনালোকৰ অনুভৱ কৰিব বুলি কৈছে গতিকে নিজৰ মনত সদায় সাহস ৰাখিব আত্মবিশ্বাস ৰাখিব চেল্ফ কনফিডেঞ্চ ৰাখিব নিশ্চয়কৈ সফল হ'ব আজিৰ দিনটোত মেঘ ৰাখিৰ জাতৰ জাতিকাসকলৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰঙৰ আৰু শুভ সংখ্যা হ'ব ছয় যদি চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নেপাহৰিব আহকচোন ৰাশি ফল কেইটানৰ দ্বিতীয়টো ৰাখি আগবাঢ়িছোঁ বিষ ৰাশি বিষ ৰাখি লোকসকলৰ বাবে দিনটো মধ্যমীয়া দেখা পোৱা গৈছে বন্ধু বান্ধৱ আৰু আত্মীয়ৰ সৈতে যোগাযোগত থাকক বুলি কৈছে নতুন অভিজ্ঞতা লাভ কৰিব এজন জ্যেষ্ঠ ব্যক্তিৰ পৰা দিয়া নিৰ্দেশনা আৰু পৰামৰ্শই আপোনালোকৰ বাবে সহায় বুলি প্ৰমাণিত হ'ব সম্পত্তি সম্পৰ্কীয় বিবাদ কাৰোবাৰ মধ্যস্থতাত সমাধান কৰিব পাৰে গতিকে চেষ্টা কৰি থাকিব ধ্যান ৰাখক বুলি কৈছে আজিৰ দিনটো বিশেষকৈ আনৰ বিষয়ত হস্তক্ষেপ নকৰিব আৰু অনাকাংক্ষিত পৰামৰ্শও নিদিব বুলি কৈছে গতিকে ধ্যান ৰাখক কোনো ধৰণৰ মান হানি আপোনালোকৰ ওপৰত পৰিব পাৰে গতিকে এই ক্ষেত্ৰত সাৱধান হ'ব লাগিব আজিৰ কোনো বিশেষ বিষয়ত কোনো সিদ্ধান্ত লোৱাৰ আগতে পৰিয়ালৰ সদস্য মতামতক আপোনালোকে অগ্ৰাধিকাৰ দিব বুলি কৈছে বা পৰিয়ালৰ মানুহখিনিৰ পৰা নিশ্চয়কৈ উপদেশ লওক বা কথা বতৰাখিনি আপোনালোকে ডিছকাছ কৰক ব্যৱসায়িক ক্ষেত্ৰত বিশেষকৈ ব্যৱসায়িক খণ্ডত নতুন পক্ষৰ সৈতে মোকাবিলা কৰাৰ সময়ত আপোনালোকে সাৱধান হ'ব লাগিব এই সময়ত বহুত কষ্ট আপোনালোকে কৰিব লাগিব আৰু কষ্টৰ ফল আপোনালোকে নিশ্চয়কৈ লাভ কৰিব ৰাজনৈতিক আৰু গুৰুত্বপূৰ্ণ ব্যক্তিৰ সৈতে যোগাযোগ কৰা হ'ব অবৈধ কামৰ পৰা যিমান পাৰে আপোনালোকে আঁতৰি থাকক বুলি কৈছে অফিচত বা কৰ্মৰ ক্ষেত্ৰত অত্যাধিক কামৰ বুজাৰ আজিৰ দিনটোত পৰিব পাৰে আজি আপোনালোকৰ প্ৰেম জীৱনৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ প্ৰেম জীৱন অতি শুভ দেখা পোৱা গৈছে ইজনে সিজনৰ অনুভৱক বু বুজি পাব অত্যন্ত শুভ দেখা পোৱা গৈছে প্ৰেমৰ সম্পৰ্কটো আৱেগিক ঘনিষ্ঠতা বৃদ্ধি পাব বুলি কৈছে আজিৰ দিনটো আপোনালোকৰ জীৱনসংগী বা আপোনালোকৰ লাইফ পাৰ্টনাৰৰ পৰা আপোনালোকে সহযোগিতা লাভ কৰিব অত্যন্ত শুভ দেখা পোৱা গৈছে সম্পৰ্কত মধুৰতা বৃদ্ধি পাব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আজিৰ দিনটোৰ বিষ ৰাখি জাতৰ জাতিকাসকলে স্বাস্থ্যৰ প্ৰতি কোনো ধৰণে অসাৱধান নহ'ব লগতে কৈছে যে আজিৰ দিনটোত নিয়মীয়া ব্যায়াম আৰু যোগাসনৰ প্ৰতি গুৰুত্ব দিব লাগে বুলি কৈছে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আজিৰ দিনটোৰ বাবে আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদি চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমশি বাই মিথুন ৰাশি আজিৰ মিথুন ৰাশি জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে আজিৰ দিনটো নিজৰ পচন্দৰ কাম কাজত আপুনি সময় কটাব আৰু প্ৰকৃতিৰ সংগত কিছু সময় কটাওক বুলি কৈছে ইয়াৰ ফলত নতুন শক্তিৰ অনুভৱ হ'ব আপুনিও কলাত্মক আৰু সৃষ্টিশীল কামৰ প্ৰতি আজিৰ দিনটোত আগ্ৰহ হৈ থাকিব বুলি কৈছে আগ্ৰহী হৈ থাকিব ধ্যান ৰাখক বুলি কৈছে বিশেষকৈ ষ্টুডেণ্ট বা ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ পৰা বিচলিত হ'ব পাৰে এই সময়ত তেওঁলোকৰ গুৰুত্ব কিছু কমি যাব পাৰে গতিকে ধ্যান ৰাখক গুৰুত্ব থাকিব বাহিৰৰ কাম কাজত আৰু বিশেষকৈ হাঁহি ফূৰ্তিৰ বা মজা কৰাৰ ক্ষেত্ৰত গতিকে নিজৰ ষ্টাডি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব কিছুমান মানুহে আপোনাক আৱেগিকভাৱে আজিৰ দিনটোত দুৰ্বল কৰিবলৈ বিশেষকৈ মিথুন ৰাখি জাতক জাতিকাসকলক কিছু ক্ষতি কৰিবৰ বাবে চেষ্টা কৰিব পাৰে বা আপোনালোকৰ উৰা বাতৰি আপোনালোকৰ প্ৰচাৰ কৰিব পাৰে গতিকে সাৱধান হ'ব আৰু এনে লোকৰ প্ৰতি সতৰ্ক হোৱাটো আপোনালোকৰ বাবে প্ৰয়োজন আছে ব্যৱসায়ত বিশেষকৈ ব্যক্তিগত ব্যস্ততাৰ বাবে ব্যৱসায়ৰ প্ৰতি বিশেষ গুৰুত্ব দিব নোৱাৰিব পাৰে সেয়ে নতুন কাম আৰম্ভ কৰাটো পিছুৱাই দিয়ক বুলি কৈছে যদি তেনেকুৱা ধৰণৰ প্ৰব্লেম আছে বৰ্তমানৰ কামত বিশেষকৈ মনোনিৱেশ কৰক বুলি কৈছে আজি আপুনি আন কামত মনোনিৱেশ কৰিব নোৱাৰিব ভালদৰে যাৰ বাবে ক্ষতিৰ সম্ভাৱনা আছে গতিকে সাৱধানে আপোনালোকে দিনটো পাৰ কৰক বুলি কৈছে কাম কাজখিনি কৰোঁতে সাৱধান হওক বুলি কৈছে আজিৰ জীৱনসংগীৰ লগত কোনো ধৰণৰ মত আপোনালোকৰ মতবাদৰ বা আপোনালোকৰ কিছু তৰ্ক পেচাল দৰে এটা পৰিৱেশ সৃষ্টি হ'ব পাৰে গতিকে তেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি হ'বলৈ নিদিব কাৰণ ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ শৃংখলাত বা আপোনালোকৰ শৃংখলতাত আপোনালোকৰ প্ৰভাৱ পৰিব পাৰে ঘৰত নিগেটিভ প্ৰভাৱ পৰিব পাৰে গতিকে সাৱধান হ'ব প্ৰেমৰ সম্পৰ্কত অধিক ঘনিষ্ঠতা থাকিব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে স্বাস্থ্য ভাল হ'ব কিন্তু আপোনালোকে ভুল খাদ্যভাসৰ বাবে পেটৰ লগত জড়িত কিছু সমস্যা বা গেছ এচিডিটিৰ সমস্যা আপোনালোকৰ সৃষ্টি হ'ব পাৰে বা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে সেয়ে ধ্যান ৰাখক বুলি কৈছে ধ্যান ৰাখিব লাগিব লঘু খাদ্য গ্ৰহণ কৰক আজিৰ দিনটোৰ বাবে আপোনালোকৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদি চেনেলটোত নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নাপাহৰিব ওম নম শিৱাই কৰ্কট ৰাশি আজিৰ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে আপোনাৰ কিছুমান গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ হ'ব পাৰে কিন্তু ধৈৰ্য ধৰি আপোনালোকে কামখিনি কৰিবৰ বাবে চেষ্টা কৰক কিছু বিশেষ তথ্যও উপলব্ধ হ'ব আজিৰ দিনটোত আপোনাৰ সৰ্বোচ্চ প্ৰচেষ্টাৰ ফলত আপোনালোকৰ উপাৰ্জনৰ উৎসৱ আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে আজিৰ দিনটোত ধৈৰ্য বজাই ৰাখিব লাগিব আজিৰ দিনটোত আপোনালোকে ঘৰখনত বিশেষকৈ শৃংখলাবদ্ধ পৰিৱেশ আপোনালোকৰ বজাই ৰখাৰ ক্ষেত্ৰত সফল হ'ব ধৰ্মীয় আৰু আধ্যাত্মিক কাম কাজৰ প্ৰতি আপোনালোকে আগ্ৰহী হ'ব ধ্যান ৰাখক বিশেষকৈ কৰ্কট ৰাখি জাতক জাতিকাসকলে কোনো প্ৰতিকূল পৰিস্থিতিত ধৈৰ্য হেৰুৱাব নালাগে আৰু শান্তিপূৰ্ণভাৱে চিন্তা কৰাৰ পিছতে যিকোনো কাম কৰিব বুলি কৈছে কিছুমান লক্ষ্য আপোনালোকৰ চকুৰ পৰা নোহোৱা হৈ যাব পাৰে গতিকে সজাগ হওক বুলি কৈছে ব্যৱসায়িক ক্ষেত্ৰত বিশেষকৈ ব্যৱসায় বিষয়ত বেছিভাগ সময় বিপণন আৰু বাহিৰা বা বাহিৰৰ কাম কাজ আপোনালোকৰ সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত ব্যয় কৰা হ'ব অংশীদাৰিত্বৰে সম্পৰ্কীয় ব্যৱসায়ত আপোনালোকৰ সিদ্ধান্তই সৰ্বোচ্চ হ'ব পাৰে চৰকাৰী চাকৰিয়াল বিশেষকৈ যিসকল লোক আছে কোনো ধৰণৰ সমস্যাত পৰিব পাৰে সাৱধান হ'ব বিশেষকৈ জনসমাগম বা মানুহ বেছি থকা ঠাইত কথা কওঁতে সাৱধান হওক বুলি কৈছে প্ৰেম জীৱনৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে ইজনে সিজনৰ অনুভৱক আৱেগক বুজি পাব পাৰিবাৰিক জীৱনৰ কথা ক'বলৈ যাওঁতে পাৰিবাৰিক জীৱন স্বাভাৱিক হৈ পৰিব বুলি কৈছে জীৱনসংগীৰ স্বাস্থ্যক লৈ কিন্তু চিন্তা হ'ব পাৰে আজিৰ দিনটোত স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আপোনালোকৰ পদ্ধতিগত দৈনন্দিন জীৱন আৰু খাদ্যভাসে আপোনালোকৰ দীৰ্ঘদিনৰ স্বাস্থ্যৰ সম্পৰ্কীয় সমস্যাৰ পৰা সকাহ দিব বুলি কৈছে কিন্তু তথাপিও আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অসাৱধান নহ'ব হেল্থৰ প্ৰতি সদায় কেয়াৰ ল'ব শুভ ৰং হ'ব আপোনালোকৰ বাবে বেঙুনীয়া ৰঙৰ শুভ সংখ্যা হ'ব ছয় যদি চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমশি বাই সিংহ ৰাশি আজিৰ সিংহৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে স্থবিৰ কাম শিপ কৰাৰ বাবে অনুকূল সময় ৰৈ থকা কামখিনি আপোনালোকে আগবঢ়াই নিয়াৰ বাবেও অনুকূল সময় বুলি কৈছে মাত্ৰ হৃদয়তকৈ মনৰ কণ্ঠক অগ্ৰাধিকাৰ দিয়ক বুলি কৈছে আজিৰ ঘনিষ্ঠ আত্মীয়ৰ লগত বেয়া সম্পৰ্ক আকৌ মধুৰ হৈ পৰিব পাৰে যদি ঘনিষ্ঠ মানুহৰ লগত যদি কিছুমান ক্ষেত্ৰত কাজিয়া পেচাল হৈছিল কথা বতৰাত কিছুমান ক্ষেত্ৰত মিছ আণ্ডাৰষ্টেণ্ডিং হৈছিল বা আপোনালোকৰ ভুল বুজাবুজি হৈছিল সেইখিনি ঠিক হ'ব বুলি কৈছে আকৌ সম্পৰ্কত মধুৰতা আহিব বন্ধু বান্ধৱীৰ সৈতে বৈঠক বা আপোনালোকৰ বিনোদনমূলক ভ্ৰমণো আপোনালোকৰ আয়োজন হ'ব পাৰে কিছু লোকৰ ধ্যান ৰাখিব লাগিব সিংহৰাশি জাত্ৰ জাতিকাসকলে আজিৰ দিনটোত বিশেষকৈ অৰ্থনৈতিক কাম কাজ লেহেমীয়া হোৱাৰ বাবে চিন্তা হ'ব পাৰে এইটো অস্থায়ী গতিকে বেছি চিন্তা কৰাৰ প্ৰয়োজন নাই নেতিবাচক চিন্তা আৰু খং আঁতৰাই ৰাখি আপুনি নিজকে বহু বিপদৰ পৰা ৰক্ষা কৰিব পাৰিব বুলি কৈছে গতিকে যিমান পাৰে নিগেটিভ চিন্তাবোৰ নেতিবাচক চিন্তাবোৰ পৰিহাৰ কৰক ইগ' বা আপোনালোকৰ যি খং আপোনালোকক আঁতৰাই ৰাখিলে বহুত সমস্যাৰ পৰা সকাহ পাব গতিকে এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব ব্যৱসায় দৃষ্টিকোণৰ পৰা আপুনি উৎকৃষ্ট অৰ্ডাৰ পাব পাৰে কিন্তু সেইবোৰ পূৰণ কৰিবলৈ ঋণ ৰোৱাৰ দৰে আপোনালোকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে সম্পত্তি সম্পৰ্কীয় ব্যৱসায়ত ইতিবাচক ফলাফল পোৱা যাব পাৰে কাৰ্যালয়ত প্ৰতিযোগিতামূলক পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বিতৰ্কও বাঢ়িব পাৰে গতিকে সাৱধান হ'ব আজিৰ দিনটোত ঘৰখনত সুখ শান্তি আৰু আনন্দৰ পৰিৱেশ বিৰাজ কৰিব পুৰণি বন্ধুক লগ পালে অতীতৰ স্মৃতিবোৰ সতেজ হৈ পৰিব প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আজি আপোনালোকৰ কৈছে যে আপোনাৰ সংঘটিত দৈনন্দিন কাম কাজ আৰু সাধ্যভাসে আপোনাক সুস্বাস্থ্য কৰাৰ ক্ষেত্ৰত সহায় কৰিব কিন্তু মহিলাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি আজিৰ দিনটোত বিশেষকৈ সচেতন হোৱাটোৰ প্ৰয়োজন আছে বুলি কৈছে বন্ধুনীসকল আপোনালোকৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰঙৰ শুভ সংখ্যা হ'ব ন যদি চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক কন্যা ৰাশি আজিৰ কন্যাৰাশি জাতক জাতিকাসকলৰ এই সময়ত যদি কোনো আপোনালোকৰ সমস্যাৰ সৃষ্টি হোৱা আজিৰ দিনটোত বিশেষকৈ সেই সমস্যাখিনি নিজে সমাধান কৰাৰ ক্ষেত্ৰত সফল নহ'লেও কিন্তু অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শৰ দ্বাৰা ইয়াৰ সমাধান আপোনালোকে নিশ্চিতভাৱে লাভ কৰিব বুলি কৈছে শান্তিৰ আপোনালোকে স্থাপন কৰাত বা শান্তিৰ সন্ধানত কিছু সময়ো আপোনালোকে কোনোবা ধৰ্মীয় স্থানত কটাক বুলি কৈছে মানসিক শান্তিৰ বাবে ছাত্ৰ ছাত্ৰীসকলে নিজৰ পচন্দৰ প্ৰতিষ্ঠানত নামভৰ্তি কৰিব পাৰে বা ভাল এটা প্ৰতিফলন দেখিব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে দিনটো অত্যন্ত শুভ দিন ধ্যান ৰাখক বুলি কৈছে যিকোনো কাম কৰি থাকোঁতে বাজেটৰ বা যিকোনো আপোনালোকে বস্তু ক্ৰয় কৰাৰ ক্ষেত্ৰতো বাজেটৰ কথা মনত ৰখাটো অত্যন্ত প্ৰয়োজনীয় আছে কোনো কাৰণ নোহোৱাকৈ আনৰ কামত হস্তক্ষেপ নকৰিব ইয়াৰ বাবে আপোনাকো সমালোচনা আৰু নিন্দা আপোনালোকক কৰিব পাৰে বুলি কৈছে গতিকে সাৱধান হ'ব লাগিব বেয়া লোকসংগৰ পৰা যিমান পাৰে দূৰত্ব বজাই ৰাখক আত্মীয় আগমনৰ বাবে আপোনালোকৰ কিছু কামতো ব্ৰেঘাত জন্মিব পাৰে ব্যৱসায় ক্ষেত্ৰত সম্পূৰ্ণ ব্যৱসায়ত মনোনিৱেশ কৰক আপুনি যিটো কাম কৰ আপোনালোকে অতি সহজতে কৰিব পাৰে বা কৰিম বুলি আপোনালোকক সহজ বুলি ভাবিছিল সেয়া হয়তো অসুবিধাৰে ভৰা হ'ব পাৰে বুলি কৈছে কিছুমান ক্ষেত্ৰত দৃঢ়তা আৰু আত্মবিশ্বাস বজাই ৰাখক বহু পৰিমাণে আপোনালোকে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব স্বামীস্ত্ৰীৰ মাজত যথাযথ সম্প্ৰীতি আপোনালোকৰ থাকিব বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব কিন্তু বিবাহ বহিভূত প্ৰেমৰ পৰা যিমান পাৰে আঁতৰি থাকক নহ'লে বৈবাহিক জীৱনত সমস্যাৰ সৃষ্টি হ'ব পাৰে প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে কিন্তু ইজনে সিজনৰ অনুভৱক বুজি নোপোৱাৰ ফলত তৰ্ক পেচাল হ'ব পাৰে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা কিছু লোকৰ কফ আৰু কাঁহৰ ফলত বিশেষকৈ ডিঙি আৰু বুকুৰ বিষৰ দৰে সমস্যা হ'ব পাৰে অসাৱধান নহ'ব উপযুক্ত চিকিৎসা গ্ৰহণ কৰক নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব শুভ ৰং হ'ব আপোনালোকৰ বাবে নীলা ৰঙ আৰু শুভ সংখ্যা হ'ব পাঁচ যদি চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমশ্ৰী বাই তোলাৰাশি আজিৰ তোলাৰাশিৰ জাতক জাতিকাসকলৰ বাবে সময় অনুকূল সময় বুলি কৈছে আপোনালোকৰ ব্যক্তিত্ব উৎখানৰ বাবে কিছুমান নতুন পথ প্ৰশস্ত হ'বলৈ গৈ আছে বিশৃংখল ৰুটিনত কিছু বিৰতিৰ পৰা সকাহ পাব পাৰে বুলি কৈছে আজি আপুনি দিনটো এটা বিশেষ বিষয়ৰ তথ্য আহৰণত কটাব বুলি কৈছে কিছুমান ক্ষেত্ৰত কিছু লোকে ধ্যান ৰাখক অৰ্থনৈতিক অৱস্থা কিছু দুৰ্বল হৈ থাকিব পাৰে আজিৰ দিনটোত এই সময়ত নিজৰ চিন্তাধাৰাক ইতিবাচক কৰি তোলাটো অতিকৈ প্ৰয়োজনীয় বুলি কৈছে প্ৰকৃতিৰ আপোনালোকে লগত কিছু সময় কটা সন্দেহে বিশেষকৈ আপোনালোকৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে আনৰ বাবে নহয় আপোনালোকৰ নিজৰ বাবে আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে ধ্যান ৰাখক ব্যৱসায়ত বিশেষকৈ লাভজনক চুক্তি হোৱাৰ সম্ভাৱনা আছে লগতে আপোনালোকৰ কৰ্মচাৰী আৰু সহকৰ্মীসকলৰ পৰামৰ্শৰ প্ৰতিও মনোযোগ দিয়ক বুলি কৈছে যাৰ পৰা আপুনি উৎকৃষ্ট পথ প্ৰদৰ্শন নিশ্চয়কৈ লাভ কৰি থাকিব কিন্তু আপোনালোকৰ পদ্ধতিৰ গোপনীয়তা বজাই ৰখাটো গুৰুত্বপূৰ্ণ যিকোনো গোপনীয়তা চৰকাৰী কাম কাজ আপোনালোকৰ সুপৰিকল্পিতভাৱে বা কাম কাজ সংঘটিত হৈ থাকিব ধুনীয়াকৈ পৰিয়ালৰ সদস্যৰ মাজত উপযুক্ত সম্প্ৰীতি থাকিব প্ৰেমৰ সম্পৰ্কবোৰ অতি তীব্ৰতৰ হৈ পৰিব পাৰে গতিকে আপোনালোকে কথা বতৰা কওঁতে হওক আপোনালোকে যিকোনো আপোনালোকে ডিছকাছ কৰোঁতে অতি সাৱধানে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে আজিৰ দিনটোত স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা শাৰীৰিক ক্লান্তিৰ বাবে দুৰ্বলতা অনুভৱ কৰিব পাৰে যাৰ বাবে এলাহ আৰু এলাহে আপোনালোকৰ বিশেষকৈ আধিপত্যৰ বিস্তাৰ কৰিব পাৰে গতিকে এলাহবোৰ আপোনালোকে ত্যাগ কৰক বুলি কৈছে এলাহে কিছুমান কামৰ ক্ষেত্ৰতো আপোনালোকে বাধা প্ৰদান কৰিব পাৰে আৰু শাৰীৰিকভাৱে আপোনালোকৰ কিছু ক্ষতিও কৰিব পাৰে গতিকে ধ্যান ৰাখক আপোনালোকৰ বাবে শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদি চেনেলটোত নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক বিশ্বিক ৰাখি আজিৰ বিশ্বিক ৰাখি জাতক জাতিকাসকলৰ দিনটো অত্যন্ত শুভ দেখা পাব গৈছে কিন্তু কিছুমান ক্ষেত্ৰত সাৱধানো হ'ব লাগিব এই সময়ত অৰ্থাৎ আজিৰ দিনটোত কৈছে যে আপোনালোকৰ ভৱিষ্যতৰ কোনো পৰিকল্পনা তৎক্ষণাত নকৰিব কাৰণ কিছুমান ক্ষেত্ৰত ভুল হ'ব পাৰে বুলি কৈছে আৰু প্লেনিং কৰোঁতে সাৱধান হওক বুলি কৈছে আৰু বৰ্তমানৰ কাম কাজত মনোনিৱেশ আপোনালোকে কৰিব নোৱাৰিব ভালদৰে কিন্তু নিজৰ মাইণ্ডটো নিজৰ মনটোক আপোনালোকৰ একাগোতাৰ কিছু প্ৰয়োজন আছে যাৰ অভাৱে আপোনালোকে কিছুমান কাম কাজতো আপোনালোকৰ বাধা প্ৰদান কৰিব পাৰে গতিকে ধ্যান ৰাখক উপকাৰী পৰিস্থিতিৰ সৃষ্টি হৈছে সম্পত্তি ক্ৰয় বিক্ৰয় সম্পৰ্কীয় বিশেষকৈ স্থবিৰ কামো আপোনালোকৰ আজিৰ দিনটোত সম্পূৰ্ণ হ'ব ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে বিশেষকৈ যিকোনো প্ৰকল্পৰ সৈতে জড়িত উৎকৃষ্টৰ আপোনালোকৰ কৃতিত লাভ কৰিব পাৰে বুলি কৈছে ধ্যান ৰাখক আৱেগৰ বাবে কোনো সিদ্ধান্ত গ্ৰহণ নকৰিব অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শ লোৱাটো আপোনালোকৰ বাবে ভাল হ'ব ঘৰৰ যিকোনো মূল্যৱান বস্তুৰ ক্ষতি হ'লে বৃহৎ খৰচ হ'ব পাৰে গতিকে সাৱধান হ'ব বাহন হওক বা আপোনালোকৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ লগত জড়িত ঋণ লোৱাটো পৰিকল্পনা কৰা হ'ব পাৰে কিছু লোকৰ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা স্বাস্থ্যৰ বাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব বুলি কৈছে কাহ চৰ্দি দৰে সমস্যাৰ পৰা সকাহ পাবলৈ আয়ুৰ্বেদিক আপোনালোকে ঔষধ আপোনালোকে ব্যৱহাৰ কৰক বুলি কৈছে আজিৰ দিনটো ব্যৱসায়িক দৃষ্টিকোণৰ পৰা দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে কিন্তু ব্যৱসায় ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত বৰ্তমানৰ কাম কাজত মনোনিৱেশ কৰি থাকক বুলি কৈছে এই সময়ত আপোনালোকৰ কামৰ মানদণ্ড আৰু অধিক উন্নত কৰাটো গুৰুত্বপূৰ্ণ যদি আপুনি অংশীদাৰিত্বৰে আপোনালোকে যোগদান কৰাৰ পৰিকল্পনা কৰিছে তেন্তে তৎক্ষণা সিদ্ধান্ত লওক বুলি কৈছে অতিৰিক্ত কামৰ বুজাৰ বাবে নিয়োজিত লোকসকল বিশেষকৈ মানসিক চাপত পৰিব পাৰে পৰিয়ালত এক সুখদায়ক আৰু শান্তিপূৰ্ণ পৰিৱেশ সৃষ্টি হ'ব প্ৰেমৰ সম্পৰ্কটো মধুৰতা বাঢ়িব আজিৰ দিনটোৰ বাবে আপোনালোকৰ শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব আঠ যদি চেনেলটোত নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমশ্যিবায় ধনুৰাশি আজিৰ ধনুৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ মধ্যমীয়া আপোনালোকৰ ফলাফল দেখিব আজি দিনটো কৰ্মক্ষেত্ৰত পৰিয়ালৰ সৈতে জড়িত কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ দিনটোত ল'বলগীয়া হ'ব পাৰে কোনো চিন্তা নকৰিব এই সিদ্ধান্তবোৰ ইতিবাচক হ'ব লগতে কৈছে যে আজিৰ দিনটোত কিছুদিনৰ পৰা চলি থকা অভিযোগবোৰ বা কিছুমান সমস্যাবোৰ সমাধানৰ বাবে এই সময় অনুকূল বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নত মনোনিৱেশ কৰিব লাগিব বা মনোনিৱেশ কৰি থাকিব লাগিব বুলি কৈছে তেতিয়াহে এটা উন্নত ফলাফল লাভ কৰিব ধ্যান ৰাখক খৰচ সীমিত ৰাখক আত্মনিৰীক্ষণ আৰু আত্মচিন্তাত কিছু সময় কটাক ভাল প্ৰতিফলন দেখিব আপোনাৰ কিছু হতকাৰিতা বা আপোনালোকৰ মাতৃপক্ষৰ সৈতে আপোনালোকৰ সম্পৰ্ক বিনষ্ট হ'ব পাৰে গতিকে সাৱধান হ'ব লাগিব এই ক্ষেত্ৰত সময় অনুসৰি নিজৰ আচৰণ সলনি কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ ব্যৱসায় বা কৰ্মৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব কৰ্মৰ ক্ষেত্ৰত কৰ্মচাৰী আৰু বা তেওঁলোকৰ যি আপোনালোকৰ সহকৰ্মী আছে তেওঁলোকৰ পৰা সহযোগিতা লাভ কৰি থাকিব লগতে কৈছে যে আপোনাৰ ইচ্ছামতে কামবোৰ কৰা হ'ব যিকোনো নতুন কাম আৰম্ভ কৰিবলৈ সময় অনুকূল ধনৰ বিষয়ত কাকো বেছি বিশ্বাস নকৰিব কাৰ্যালয় বা কৰ্মৰ ক্ষেত্ৰত চলি থকা সমস্যাৰ আজিৰ দিনটোৰ সমাধান হোৱাৰ দিশত আগবাঢ়িব পৰিয়ালৰ ব্যৱস্থা সুখদায়ক হ'ব আৰু অনুশাসিত হৈ থাকিব প্ৰেমৰ সম্পৰ্কটো আৱেগিক ঘনিষ্ঠতাৰ বৃদ্ধি পাব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ যিকোনো আপোনালোকে যন্ত্ৰ পাতি ব্যৱহাৰ কৰাৰ সময়ত বা বাহন চলোৱাৰ সময়ত অতি সাৱধান হওক কৈছে যে এই সময়ত যিকোনো ধৰণৰ ৰিক্স লোৱাটোৱে আপোনালোকক বিশেষকৈ বিপদত পেলাব পাৰে গতিকে সাৱধানে আগবাঢ়ক শুভ ৰং হ'ব আপোনালোকৰ বাবে গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদি চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰি দিব কমেণ্ট বক্সত ওম নমে শিৱাই লিখি দিবলৈ একেবাৰে নাপাহৰিব মকৰৰাশিৰ আজিৰ মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে ল'ৰা ছোৱালীৰ শিক্ষা বা কেৰিয়াৰৰ লগত জড়িত যিকোনো গুৰুত্বপূৰ্ণ পৰিস্থিতিৰ বিষয়ে আলোচনা কৰা হ'ব পাৰে যিসকল বিবাহিত লোক আছে উপযুক্ত সমাধানো আপোনালোকে আজিটোত পাব যদি কোনো বিতৰ্কিত সম্পত্তি সম্পৰ্কীয় বিষয় চলি থাকে বা চলি আছে তেন্তে কাৰোবাৰ মধ্যস্থতা মধ্যস্থতাত বিশেষকৈ সেইখিনি সমাধান হ'ব বুলি কৈছে এইখিনিতে আপোনালোকৰ মনোযোগো আপোনালোকৰ ৰাখিব লাগিব এই ক্ষেত্ৰত ধ্যান ৰাখক আজি যিকোনো ধৰণৰ লেনদেন কৰিলে লোকচান হ'ব পাৰে অতি সাৱধানে কৰক বুলি কৈছে হঠাতে উদ্ভৱ হোৱা যিকোনো নেতিবাচক সমস্যাই আপোনালোকৰ মানসিক চাপৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে এইবোৰ কথাই আপোনালোকৰ ওপৰত আধিপত্য বিস্তাৰ কৰিবলৈ চেষ্টা কৰক চেষ্টা কৰক বুলি কৈছে আৰু এই সময়খিনিত পৰিস্থিতি নিয়ন্ত্ৰণত ৰাখক বুলি কৈছে ব্যৱসায় দৃষ্টিকোণৰ পৰা আপোনালোকৰ ব্যৱসায় কৰ্মৰ ক্ষমতা আৰু প্ৰতিভা প্ৰমাণ কৰিবলৈ বহুত সংগ্ৰাম আৰু কঠোৰ পৰিশ্ৰমৰ প্ৰয়োজন বুলি কৈছে ব্যৱসায় ক্ষেত্ৰতে হওক বা কৰ্মৰ ক্ষেত্ৰতে হওক কষ্টৰো যথেষ্ট প্ৰয়োজন আছে তেতিয়াহে আগবাঢ়ি যাব পাৰিব ইয়াৰ সমান্তৰালকৈ বহুত প্ৰত্যাহ্বান আৰু সমস্যাবোৰ সন্মুখীন হ'ব লাগিব ৰাজনীতিৰ লগত জড়িত কাৰোবাক বিশেষকৈ লগ পোৱাৰ বিশেষকৈ আপোনালোকৰ লাভজনক বুলি প্ৰমাণিত হ'ব বৈবাহিক সম্পৰ্কত কিছু বিসংগতি আহিব পাৰে বুলি কৈছে থাকিব পাৰে গতিকে ধ্যান নহওক প্ৰেমৰ সম্পৰ্কত ঘনিষ্ঠতা বৃদ্ধি পাব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা শাৰীৰিক আৰু মানসিক ক্লান্তিৰ হ'ব পাৰে বুলি কৈছে শাৰীৰিকভাৱে কিছু প্ৰব্লেম বা মানসিকভাৱে কিছু ভাগৰুৱা চিন্তা আপোনালোকৰ হ'ব পাৰে ইয়াৰ মাজতে কিছু জিৰণি আৰু উপযুক্ত খাদ্যাভাস আপোনালোকে নিশ্চয়কৈ ল'বলৈ একেবাৰে নেপাহৰিব সদায় নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক যিকোনো সিদ্ধান্ত লওঁতে শান্তিপূৰ্ণভাৱে ল'বলৈ চেষ্টা কৰক শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কৰিবলৈ নাপাহৰিব কুম্ভৰাশি আজিৰ কুম্ভৰাশিৰ জাত জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে আজি আপোনাৰ কিবা জটিল কাম থাকিব পাৰে কিছুমান সমস্যা যদি আছিল সেই সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক গতিকে ইয়াৰ ওপৰত আপোনালোকৰ সম্পূৰ্ণ মনোযোগ কেন্দ্ৰীয়ভূক্ত কৰি ৰাখক কিবা প্ৰব্লেম হৈছে সমস্যা হৈছে কেনেকৈ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক আজি আপোনালোকৰ সপোন আৰু উচ্চাকাংক্ষা আপোনালোকৰ পূৰণৰ বাবে অতি অনুকূল দিন বুলি কৈছে বন্ধু বান্ধৱ আৰু আত্মীয়ৰ সৈতে পিকনিক বা আপোনালোকৰ ক'ৰবাত গোট খোৱাৰ পৰিকল্পনা নিশ্চিতভাৱে কৰা হ'ব পাৰে বুলি কৈছে কিছুলোকৰ আজিৰ দিনটোত ধ্যান ৰাখক আয়ৰ লগতে খৰচৰ পৰিস্থিতি একেলগে আপোনালোকৰ থাকিব যিমান ইনকাম হ'ব খৰচো বৃদ্ধি পাব বা আপোনালোকৰ খৰচ বৃদ্ধি হ'ব পাব পাৰে বুলি কৈছে কেতিয়াবা আপোনালোকৰ বিভ্ৰান্তি আৰু জেদিৰ বাবে সম্পৰ্কবোৰ নষ্ট হ'ব পাৰে গতিকে ধ্যান ৰাখক নিজৰ অভাৱবোৰ উন্নত কৰক বুলি কৈছে বাহিৰৰ মানুহৰ কাম কাজ আপোনালোকে অনুসৰণ নকৰিব নিজৰ কৰ্মৰ ক্ষেত্ৰত ফ'কাছ দিয়ক ব্যৱসায়িক বিষয়ত ধৈৰ্য আৰু সংযমৰ প্ৰয়োজন আছে সংবাদ মাধ্যম আৰু বিপণন সম্পৰ্কীয় ব্যৱসায়ত উপযুক্ত সাফল্য লাভ কৰিব পাৰে বুলি কৈছে অৱশ্যে আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ মতে উপযুক্ত ফলাফল নাপাব পাৰে ধৈৰ্য বজাই ৰাখক কাৰোবাৰ সহায়ত আপুনি এটা ডাঙৰ অৰ্ডাৰ পাব পাৰে আজিৰ দিনটোত ঘৰুৱা ব্যৱস্থাত বিশেষকৈ সন্দৰ্ভত স্বামী স্ত্ৰীৰ মাজত মতানৈক্য বা মতাদৰ্শত আপোনালোকৰ মতানৈক্যৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ কিছু কম থাকিব পাৰে গতিকে ধ্যান ৰাখক প্ৰেমৰ সম্পৰ্কত ঘনিষ্ঠতা আৰু মধুৰতা বাঢ়িব কিন্তু ভুল প্ৰেমৰ সম্পৰ্কত নাথাকিব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা যিকোনো ধৰণৰ ৰিক্স লোৱাৰ পৰা বিৰত থাকক সাহস আপোনালোকে বজাই ৰাখক আদি দিনটোত বাহন বা আপোনালোকৰ পতনৰ ফলত বিশেষকৈ আঘাত পোৱাৰ সম্ভাৱনা আছে এই সময়ত অত্যন্ত সাৱধানতাৰ আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে শুভ ৰং হ'ব আপোনালোকৰ বাবে গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব দুই যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক এটা কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক ওম নমস্কাৰ মীনৰাশি আজিৰ মীনৰাশি জাতক জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে আপুনি এনেকুৱা মানুহৰ সংগ পাব যিয়ে নিজৰ ইচ্ছা অনুসৰি যিকোনো কাম সম্পূৰ্ণ আপোনালোকে কৰিব আৰু লগতে কৈছে যে কোনোবা প্ৰভাৱশালী ব্যক্তিৰ সৈতেও জড়িত হ'ব পাৰে যদি কোনো চৰকাৰী কাম আপোনালোকৰ বাকী আছে তেন্তে নিশ্চিতভাৱে গুৰুত্ব দিয়ক বুলি কৈছে সেয়া কাগজ পত্ৰ হওক বা অন্যান্য যিয়ে আপোনালোকৰ কাম নহওক কিয় আপোনালোকে সমাধান কৰাৰ ক্ষেত্ৰত ফ'কাছ দিয়ক গুৰুত্ব প্ৰদান কৰক যিকোনো ধৰ্মীয় অনুষ্ঠানৰ সৈতে জড়িত পৰিকল্পনা ঘৰতে কৰা হ'ব পাৰে ধ্যান ৰাখক বন্ধু বান্ধৱ আৰু আত্মীয়ৰ লগত যোগাযোগ আপোনালোকে বজাই ৰাখক বিশেষকৈ মহিলাসকলে বিশেষ যত্ন লোৱাটোৰ প্ৰয়োজন আছে নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত আনৰ বিষয়ত হস্তক্ষেপ কৰিব নিজৰ কৰ্মৰ ক্ষেত্ৰত আপোনালোকে ফ'কাছ দিওঁ বুলি কৈছে আজিৰ দিনটোত যদি আপোনালোকে বিবাহিত তেনেহ'লে আপোনালোকৰ সন্তানৰ যিকোনো জেদিটাই আপোনাক অসুবিধা দিব পাৰে তেওঁলোকৰ কিছু জেদি স্বভাৱৰ বাবে ব্যৱসায় দৃষ্টিকোণৰ পৰা ব্যৱসায়িক যোগাযোগৰ জৰিয়তে কিছু নতুন চুক্তি লাভ কৰা হ'ব পাৰে আজিৰ দিনটোত কিন্তু এজন কৰ্মচাৰীৰ কাৰ্যকলাপে আপোনালোকক কিন্তু মানসিক চাপৰ সৃষ্টি কৰিব পাৰে যুৱক যুৱতীসকলে বিশেষকৈ কেৰিয়াৰত আপোনালোকৰ স্থিতিশীলতা থাকিব আৰু বিষয়াসকলৰ পৰাও আকাংক্ষিত সফলতা বা সহায় লাভ কৰি থাকিব আজিৰ দিনটোত পৰিয়ালত ইজনে সিজনৰ প্ৰতি সম্প্ৰীতিৰ অনুভৱ আপোনালোকে ৰাখক বুলি কৈছে বিবাহযোগ্য যুৱক যুৱতীসকলৰ বাবে সু সম্পৰ্কৰ সম্ভাৱনা আছে অহাৰ অত্যন্ত শুভ দেখা পোৱা গৈছে কিন্তু ইজনে সিজনৰ অনুভৱক বুজি পাব লাগিব প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটোত স্বাস্থ্যৰ সম্পৰ্কীয় বিশেষকৈ যিকোনো সমস্যাৰ ক্ষেত্ৰত আপোনালোকে পিছ পৰি নাযাব স্বাস্থ্যৰ প্ৰব্লেম চলিছে হেল্থৰ প্ৰব্লেম চলিছে চিকিৎসকৰ পৰামৰ্শ লওক নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিব ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি ৰাখিবলৈ উপযুক্ত খাদ্যভাস আৰু ইতিবাচক চিন্তাধাৰা ভাল চিন্তাধাৰা কৰাটো অতিকৈ প্ৰয়োজনীয় আছে বুলি কৈছে গতিকে এই ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে নিজৰ হেল্থৰ বাবে শুভ ৰং হ'ব আপোনালোকৰ বাবে হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব চাৰি যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে